মানব সমাজক লজ্জানত করা এটা ভয়ঙ্কর ঘটনায় কপাই গৈছিল সমগ্র রাজ্য। বিশেষভাবে সক্ষম হওয়ার বাবে গুয়াহাটি মহানগরীর পিতৃ মাতৃয়ে গোয়ালপাড়ার ধনুভঙার এখন দলঙর তলত পেলাই থ আহিছিল এই সাত বছরিয়া শিশুটিক। আর লগেলগে নিউজ লাইভর প্রচেষ্টাত এই কণমানিটির বাবে যেন সৃষ্টি হয়েছিল এক আন্দোলন। পিতৃ মাতৃয়ে এলাগি করে মৃত্যুর মুখলৈ এৰি দিয়া এই কণমানিটিক আকুয়ালি লৈছিল নলবাৰীৰ সারথী নামৰ এই শিশুগৃহটোৱে। আর লাহে লাহে এই শিশুগৃহটোত এই শিশুটিয়ে পালে এক নতুন জীবন। সারথীত এতিয়া এই কণমানিটির নাম রীত। সারথী নামৰ এই শিশুগৃহটিলৈ অহাৰ লগে লগেই রীতে যেন ঘূৰাই পালে তার জীবনৰ নতুন ঋতু। নিউজ লাইভৰ প্ৰচেষ্টা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেল কর্তৃপক্ষৰ একান্ত প্ৰচেষ্টাতেই বর্তমান সারথী শিশুগৃহতেই উন্নত চিকিৎসা চলি আছে ঋতৰ। এতিয়া সারথীত ঋতে হাঁহিছে, ঋতে ভাত খাইছে, ঋতে কথাও কৈছে। সারথীত এয়া ঋতৰ নতুন জীবন। বেবীটো যথেষ্টখিনি উন্নত, যে সি এতিয়া আমি দেখা পাইছোঁ যে সি লুটি বাগৰ মাৰিছে। সি ধুনীয়াকৈ হাত বাও দিয়াৰ কাৰণে চেষ্টা কৰে আৰু বল দিলে সি ধুনীয়াকৈ অলপ হেৰি কৰে, খেলে, নিজৰ মূৰটো দাঙি পেলাই সি মানে উঠিবৰ কাৰণে চেষ্টা কৰে। আৰু লগতে আমাৰ ফিজিঅ'থেৰাপিষ্ট আহিছে, ফিজিঅ'থেৰাপিষ্টেও থেৰাপি দি আছে, যথেষ্টখিনি ইম্প্ৰুভমেণ্ট খোৱা বোৱাখিনি কৰিছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ অধীক্ষক ডক্টৰ ৰমেন তালুকদাৰৰ নেতৃত্বতেই নলবাৰীর এদল বিশেষজ্ঞ চিকিৎসকে এতিয়া নিয়মিতভাবে স্বাস্থ্য পরীক্ষা করেছে ঋতৰ। আর ঋতর স্বাস্থ্যর অবস্থার বুজ লোবলৈ গুৱাহাটীৰ পৰা আজি সারথী নামৰ শিশুগৃহত উপস্থিত হয় জিএমচিএইচৰ অধীক্ষক ডক্টৰ ৰমেন তালুকদাৰ। নলবাৰীৰ স্থানীয় চিকিৎসক, আৰক্ষী প্ৰশাসন আৰু স্থানীয় লোকৰ সৈতে শিশুগৃহটোত বহু সময় কটায় জিএমচিএইচৰ অধীক্ষকগৰাকীয়ে। বুজ ললে ঋতৰ স্বাস্থ্যৰ যে গুৱাহাটীৰ পৰা নলবাৰীলৈ এটা কথা তেখেত দৌৰি আহিছে, শিশুটি কেনে আছে চাবলৈ, শিশুটিৰ ভৱিষ্যতৰ সময়ৰখিনিক কেনেধৰণে পৰিচৰ্যা কৰা যাব, ডাক্তৰৰ পৰা কেনেধৰণৰ ছাপৰ্ট তেওঁক দিয়া যাব, চিকিৎসাৰ বিভিন্ন বিষয়ৰ কেনেধৰণে তেওঁক দিয়া যাব, এই গোটেইখিনি ব্যৱস্থা কৰিবলৈ তেওঁ হাত বন কাটি কৰি থৈ নিজে ইয়ালৈ দৌৰি আহিছে। এটা সাংঘাতিক কথা। কিন্তু এতিয়া কেৱল ঋতৰেই নহয়, সারথী নামৰ এই শিশুগৃহটোত থকা ষোল্লটা বিশেষভাৱে সক্ষম শিশু আৰু কিশোৰৰো স্বাস্থ্য পৰীক্ষাৰ দায়িত্ব ললে নলবাৰীৰ এই বিশেষজ্ঞ চিকিৎসকৰ দলটোৱে। এতিয়াৰে পৰা নিয়মিতভাৱে ঋতৰ লগতে এই শিশুগৃহটোত থকা সকলোবোৰ শিশু আৰু কিশোৰৰ স্বাস্থ্য পৰীক্ষা হ'ব, হ'ব তেওঁলোকৰ উন্নত চিকিৎসা। আজি ৰমেন তালুকদাৰ ছাৰৰ উপস্থিতিত আমাৰ ছিনিয়ৰ ডক্টৰ কামেশ্বৰ তালুকদাৰৰ প্ৰেচিডেণ্টশ্বিপত যে এখন কমিটি গঠন কৰা হ'ল, আমাৰ ঋতুৰ লগতে আৰু অন্য যি 16 শিশু আছে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰাৰ কাৰণে এইটো নিশ্চিত হ'ল। আৰু সেইটোৰ জৰিয়তে আমাৰ ল'ৰা ছোৱালীখিনি ভৱিষ্যতেও যিখিনি স্বাস্থ্য সম্পৰ্কীয় যিবিলাক সমস্যা থাকিব তেওঁলোকে দেখুওৱাৰ কাৰণে সুবিধা পাব। পিতৃ মাতৃয়ে মৃত্যুৰ মুখলৈ ঠেলি দিয়া সাত বছৰীয়া ঋতক এক নতুন জীৱন দিয়াৰ বাবে নিউজ লাইভ আৰু জিএমচিএইচ কৰ্তৃপক্ষক অশেষ ধন্যবাদ জনালে শিশু সাৰথীৰ কৰ্তৃপক্ষই। আপোনালোকৰ যিটো নিউজ লাইভ চেনেল, তাৰ ভিতৰতে মই সুদক্ষ জ্যেষ্ঠ সাংবাদিক ব্ৰজেন তালুকদাৰক মই এই চেগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। জাৰিৰ হুছেইনৰ নেতৃত্বত, নলবাৰীৰ সাংবাদিক ব্ৰজেন তালুকদাৰৰ নেতৃত্বত এক আন্দোলনৰ যেন সূচনা হৈছিল নিউজ লাইভৰ মজিয়াত, জিএমচিএইচৰ অধীক্ষক ডাক্টৰ ৰমেন তালুকদাৰ ডাঙৰীয়াই তৎকালীনভাৱে ব্যৱস্থা লৈছিল। নিউজ লাইভৰ ঐকান্তিক প্ৰচেষ্টা, জিএমচিএইচ কৰ্তৃপক্ষৰ বদান্যতা আৰু নলবাৰীৰ স্থানীয় বিশেষজ্ঞ চিকিৎসকৰ সাহচৰ্যত সাৰথীত এতিয়া এজাক ফুল কোমলীয়া শিশুৰ নতুন জীৱনৰ স্পন্দন। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে নলবাৰীৰ পৰা ব্ৰজেন তালুকদাৰ, নিউজ লাইভ।